উজনিৰ ড্ৰাগছৰ সাম্ৰাজ্যত আৰক্ষীৰ বজ্ৰাঘাত প্ৰায় 15 কোটি টকাৰ নিষিদ্ধ ড্ৰাগছ জব্দ 17 লাখ নগদ ধন 9খন কুই গাড়ী ৰণতপুৰীত এক বৃহৎ ড্ৰাগছৰ চেইন ড্ৰাগছৰ বিৰুদ্ধে অসম আৰক্ষীৰ জেহাদ নতুন কথা নহয় ভূতপূৰ্ব ডিজিপি ভাস্কৰ জ্যোতি মহন্তৰ দিনৰে পৰা ড্ৰাগছৰ বিৰুদ্ধে জেহাদ আৰম্ভ কৰিছিল আৰক্ষীয়ে তাৰ মাজতেই গুৱাহাটী আৰক্ষী এছ টি এফ কামৰূপ কাছাৰ কৰিমগঞ্জ কাৰ্বি আংলং আদি জিলাৰ আৰক্ষীয়ে বহু সফল আৰু বৃহৎ অভিযানৰ কৃতিত্ব অৰ্জন কৰিছে কিন্তু বহু অভিযান এটা ধৰা পৰ্যায়তেই শেষ হোৱাৰো নজিৰ আছে কিন্তু এইবাৰ গোলাঘাট আৰক্ষীৰ ৰচিলে আন এক ইতিহাস পুলিয়ে পোখাই উভলাৰ চেষ্টা সমগ্ৰ নেটৱৰ্ক বিগত 2 মে'ত গোলাঘাট জিলাৰ সৰুপথাৰত চলাইছিল এক অভিযান য'ত জব্দ হৈছিল 240টা এনে ড্ৰাগছ ভৰ্তি চাবোনৰ বাকচ যাৰ মূল্য আছিল প্ৰায় 15 কোটি টকা মণিপুৰৰ পৰা A05S9434 নম্বৰৰ বগা এল্ট' আৰু A05V5049 নম্বৰৰ জিমনী বাহন আহিছিল অসমলৈ এল্ট' বাহনখনৰ ডিকিত গোপন চেম্বাৰ বনাই সৰবৰাহ কৰিছিল ড্ৰাগছখিনি ঘটনা সন্দৰ্ভত 4 সৰবৰাহকাৰী উৰিয়াংঘাটৰ ৰেচিদুল আলী জাকিৰ আলী মুজাহিদ আলীৰ লগতে মণিপুৰৰ আদাখাও মাওক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পিছত আৰক্ষীৰ একচন দুগুণলৈ বৃদ্ধি পালে আৰক্ষী অধীক্ষক ৰাজেন সিঙৰ নেতৃত্বত 2 অতিৰিক্ত আৰক্ষী অধীক্ষক জন দাস আৰু বিভাস দাস নামিল ৰণত ধাৰাবাহিক জেৰাত এই 4 সৰবৰাহকাৰী বাধ্য হ'ল মুখ খুলিবলৈ অভিযুক্তৰ ভাষ্যৰ ভিত্তিত এইবাৰ ড্ৰাগছখিনিৰ ৰিচিভাৰ বিচাৰি তিনিচুকীয়াৰ বৰডুমচাত চলিল অভিযান ড্ৰাগছখিনি ক্ৰয় কৰিছিল বৰডুমচাৰ কঠালগুৰিৰ ৰণতোষ সোণোৱালে ৰণতোষ সোণোৱালৰ ঘৰত চলা আৰক্ষীৰ অভিযানত জব্দ হ'ল নগদ 17,84,780 টকা ড্ৰাগছ ব্যৱসায়ত ব্যৱহাৰ কৰা AS23AJ5929 নম্বৰৰ এখন কলা স্কৰ্পিঅ' AS23P9200 নম্বৰৰ এখন বগা স্কৰ্পিঅ' ML05E4902 নম্বৰৰ এখন জিপচি AS23AA7172 নম্বৰৰ এখন আইটেন AS23L9178 নম্বৰৰ এখন মাৰুতি 800 AS23AA9663 নম্বৰৰ স্কুটি জব্দ কৰে আৰক্ষীয়ে লগতে ড্ৰাগছৰ টকাৰে ক্ৰয় কৰা এইখন ট্ৰেক্টৰো জব্দ কৰে আৰক্ষীয়ে বৰ্তমানেও শেষ হোৱা নাই গোলাঘাট আৰক্ষীৰ অভিযান ৰণতোষ সোণোৱালৰ পৰা কোনে কোনে ক্ৰয় কৰে ড্ৰাগছ কোনে বিনিয়োগ কৰে ধন কোন হাৱালাৰ যোগেদি মণিপুৰলৈ যায় ড্ৰাগছৰ ধন সকলো তথ্য লাগে গোলাঘাট আৰক্ষীক আদালতৰ পৰা নিজৰ জিম্মাত লৈ শীৰ্ষ বিষয়াৰ জেৰা অব্যাহত ৰাখিছে বিশাল নেটৱৰ্কটোক অচিৰেই আৰু বহু লোক পৰিব জালত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰাটো নতুন ঘটনা নহয় কিন্তু যেতিয়া সম্পূৰ্ণৰূপে পৰিকল্পিতভাৱে আৰু একাংশ সুপ্ৰশিক্ষিত লোকে যেতিয়া তেওঁলোকে ড্ৰাগছ সৰবৰাহ কৰে আৰু তেনে ড্ৰাগছ সৰবৰাহৰ ক্ষেত্ৰত যিটো ড্ৰাগছৰ ডেষ্টিনেশ্যন সেই ডেষ্টিনেশ্যন বিচাৰি উলিওৱাটো কিন্তু অসম আৰক্ষীৰ বাবে এক বৃহৎ প্ৰত্যাহ্বান আৰু যি কাৰণত বহু এনে ঘটনাতেই সেই ডেষ্টিনেশ্যন আৰক্ষীয়ে বিচাৰি নাপায় যি কথাত কিন্তু গোলাঘাট আৰক্ষী সম্পূৰ্ণৰূপে পৃথক হিচাপে বিবেচিত হ'ল আৰু গোলাঘাট আৰক্ষীয়ে গোলাঘাটৰ পৰা গৈ তিনিচুকীয়াৰ বৰডুমচাত অভিযান চলাই এক সফল সামৰণি পেলাবলৈ সক্ষম হৈছে এই ড্ৰাগছ বিৰোধী অভিযান গোলাঘাটৰ পৰা সাৰংগ তামুনি আৰু সৰুপথাৰৰ পৰা নবীন বৰাৰ সহযোগত বিমল ভূষণ মহন্তৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।